পেশাব জ্বলা কৰা জেনেৰেলি আমি কওঁ যে আপোনাৰ যিটো আমাৰ মানে পেচাবৰ যিটো আপোনাৰ হেৰি আছে তাৰ জ্বলা পোৰাত আচলতে তাৰ ইনফেকশ্যন হয়। সেই ইনফেকশ্যনৰ কাৰণে আপোনাৰ পেচাবৰ জ্বলা পোৰা হয় আৰু কেতিয়াবা আপোনাৰ কিডনি ষ্ট'নৰ কাৰণে আপোনাৰ পেচাবৰ জ্বলা পোৰা হ'ব পাৰে। গতিকে প্ৰথম কথাটো হ'ল আপোনাৰ পেচাবৰ জ্বলা পোৰা হোৱাৰ কাৰণে আমি ঠাণ্ডা বস্তু খাব দিওঁ, পানী বহুত বেছি পৰিমাণে খাব দিওঁ। তাৰোপৰি আমি কওঁ যে আমাৰ যিটো আমাৰ চুগাৰ গেণ্ডি আছে আপোনাৰ সেই চুগাৰ গেণ্ডিৰ লগত আমি আপোনাৰ তাৰ লগত পানী মিলাই মানে যিটো তাল মিস্ত্ৰী বুলি কয় আমাৰ মিস্ত্ৰীৰ লগত আপোনাৰ মিস্ত্ৰীৰ লগত পানী মিলাই খাব দিওঁ। তাৰপিছত কুঁহিয়াৰ খাব দিওঁ, নাৰিকলৰ পানী খাব দিওঁ। গতিকে এইবিলাক আপোনাৰ মানে জাষ্ট কিছুমান মানে উপায় যাৰ দ্বাৰা আমি এই পেচাবৰ যিটো আপোনাৰ জ্বলা পুৰণি সেইটোৰ পৰা পৰিত্ৰাণ পাব পাৰোঁ। আৰু যদি আপোনাৰ কিবা ইনফেকশ্যন হৈছে বা কিবা হৈছে তেতিয়াহ'লে আমাৰ বিভিন্ন খুব ভাল আমাৰ আয়ুৰ্বেদিকটো মানে বিভিন্ন ঔষধ পাতি আছে, সেই আয়ুৰ্বেদিক ঔষধ পাতিসমূহ খালে আপুনি এই ৰোগৰ পৰা আপুনি যিটো জ্বলা পোৰা তাৰ পৰা আপুনি মানে উপশম পাব পাৰিব। পেচাবৰ ইনফেকশ্যনটো আচলতে মেইন কথাটো হ'ল আমি জেনেৰেলি দেখা পাইছোঁ যে ইনফেকশ্যনটো বিশেষকৈ মহিলাসকলৰ অলপ মানে ইনফেকশ্যনটো অলপ মানে বেছি হয় পেচাবৰ মানে হেৰি, কাৰণ তেখেতসকলৰ এইটো আচলতে শাৰীৰিক যিটো তেখেতসকলৰ গঠন তাৰ কাৰণে। আৰু তাৰোপৰি তেখেতসকলক মই এইটো মানে মোৰ ফালৰ পৰা মই অনুৰোধ জনাওঁ যে তেখেতসকলে যেতিয়া আপোনাৰ প্ৰস্ৰাৱ কৰাৰ সময়ত তেওঁ মানে বাহিৰা বা আপোনাৰ লেতেৰা ঠাইত যেতিয়া প্ৰস্ৰাৱ নকৰে আৰু আপোনাৰ যিটো প্ৰথমতে তেখেতসকলৰ এই বাথৰুমৰ পৰা আনহাইজেনিক আপোনাৰ মানে প্ৰস্ৰাৱগাৰ ব্যৱহাৰ কৰাৰ পৰা তেখেতসকলৰ মানে ইনফেকশ্যনটো তেখেতসকলৰ গাত বেছিকৈ আহে আৰু তেখেতসকল বেছিকৈ মানে এফেক্টেড হয়। ছ' তেখেতসকলৰ কাৰণে মই সেইটোৱে অনুৰোধ কৰিম যে তেখেতসকলে মানে প্ৰস্ৰাৱ কৰাৰ সময়ত যাতে পৰিষ্কাৰ পৰিচ্ছন্ন যাতে জেগাত হেৰি কৰে সেই কথাটো তেখেতসকলে লক্ষ্য ৰাখিলে হ'ল। আৰু বাকী সেনেকুৱা জেনেৰেলি কোনো হেৰি কথা নাই, বেছি পৰিমাণে পানী খালেই হ'ল।